মুহূৰ্তত এটা বিশেষ খবৰ লৈ আহিছো। এক চাঞ্চল্যকৰ ভিডিঅ' ভাইৰেল হৈছে ছ'চিয়েল মিডিয়াত, য'ত দেখিবলৈ পোৱা গৈছে চীনা সেনাই ভাৰতীয় সেনাক চকু বান্ধি লৈ গৈছে। আৰু এই ভাৰতীয় সেনাসকলৰ এই বিশেষ ভিডিঅ'টো এতিয়া টুইটাৰ যোগে এগৰাকী চীনা সাংবাদিকে, চীনৰ এখন বাতৰি কাকতৰ সাংবাদিকে টুইটাৰ যোগে শ্বেয়াৰ কৰিছে। তাৰ পাছত সমগ্ৰ দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। কেপচন দিছে যে চীনা সেনাই জানে যে শত্ৰুক কেনেধৰণে কি ব্যৱহাৰ কৰিব লাগে। তুমুল প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এতিয়া ছ'চিয়েল মিডিয়াত। বিভিন্নজনে অভিযোগ উত্থাপন কৰিছে, কংগ্ৰেছে অভিযোগ উত্থাপন কৰিছে যে মোদী চৰকাৰ এই ভিডিঅ'টোৰ ক্ষেত্ৰত নিমাত কিয়। আমি এই মুহূৰ্তত সেই খবৰ সবিস্তাৰে লৈ আহিছো। চীনৰ হাতত বন্দী ভাৰতীয় সেনা, ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এক চাঞ্চল্যকৰ ভিডিঅ', আৰু উক্ত ভিডিঅ'টো গালৱান উপত্যকাৰ বুলি সন্দেহ প্ৰকাশ কৰা হৈছে। আৰু কেতিয়াৰ ভিডিঅ', কিন্তু এতিয়ালৈ সেই তথ্য আহি পৰা নাই। এই ভিডিঅ'টো হয়তো পুৰণিও হ'ব পাৰে, কেতিয়াৰ ভিডিঅ' সেয়া আমি নাজানো, বা এই তথ্য প্ৰকাশ কৰা নাই। এই ভিডিঅ' প্ৰকাশ কৰিছিল চীনৰ সংবাদ মাধ্যমৰ এজন এডিটৰ বা সাংবাদিকে। চকুত কাপোৰ বান্ধি ভাৰতীয় সৈনিকক লৈ গৈ থকা ভিডিঅ'টো প্ৰকাশ কৰিছিল সাংবাদিকগৰাকীয়ে। কেপচন দিছিল শত্ৰুক কি কৰিব লাগে, কি ব্যৱহাৰ কৰিব লাগে, সেয়া চীনা সৈন্যই জানে। তাৰ পাছত দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এই ভিডিঅ'ক লৈ। বৃহস্পতিবাৰে তেওঁলোকে এই ভিডিঅ'টো টুইটাৰ যোগে শ্বেয়াৰ কৰিছিল। কংগ্ৰেছৰ মুখপাত্ৰ পৱন খেৰাই ভিডিঅ'টোৰ প্ৰসংগ আনি কৈছিল যে মোদী চৰকাৰে এই ভিডিঅ'টোক লৈ কিয় নিমাত। উক্ত ঘটনাক গাপ দিয়াৰ অভিযোগ উত্থাপন কৰিছে কংগ্ৰেছৰ মুখপাত্ৰগৰাকীয়ে। এই মুহূৰ্তত আমি সেই ভয়ংকৰ দৃশ্যাংশটো দেখুৱাম। এয়া দৃশ্যাংশ আপোনালোকে চাওক। চীনা সেনাই ভাৰতীয় সেনাক চকুত বা কাপোৰ বান্ধি এনেধৰণে লৈ যোৱা পৰিলক্ষিত হৈছে। আৰু এই ভিডিঅ'টো বৃহস্পতিবাৰে টুইটাৰত শ্বেয়াৰ কৰিছিল এগৰাকী চীনা সাংবাদিক। গ্লোবেল টাইমছৰ এগৰাকী এডিটৰে প্ৰকাশ কৰিছিল এই ভয়ংকৰ ভিডিঅ'টো। কেপচন দিছিল যে চীনা সৈন্যই জানে শত্ৰুক কেনেধৰণে ব্যৱহাৰ কৰিব লাগে। এই যিটো কেপচন, এই কেপচনটো কিন্তু এটা এক চাঞ্চল্যকৰ কেপচন। যিটো কেপচন আৰু যি দৃশ্য তেওঁলোকে শ্বেয়াৰ কৰিছে, এক ভয়ংকৰ দৃশ্য। আৰু তাৰ পাছত দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। বিভিন্নজনে বিভিন্ন ধৰণে মন্তব্য আগবঢ়াইছে, ছ'চিয়েল মিডিয়াত হওক বা বিভিন্নজনে সংবাদ মাধ্যমৰ জৰিয়তে বা তেওঁলোকে সংবাদমেল সম্বোধন কৰিও এতিয়া কংগ্ৰেছে অভিযোগ উত্থাপন কৰিছে যে মোদী চৰকাৰ কিয় নিমাত। এই তথ্য তেওঁলোকে লুকুৱাই ৰাখিছে নেকি, এই ভিডিঅ' প্ৰসংগত কিয় মাত মতা নাই, এনেধৰণে এগৰাকী কংগ্ৰেছৰ মুখপাত্ৰই এই মন্তব্য কৰিছে। তেওঁলোকে প্ৰেছ মিট দিছে সংবাদমেলৰ জৰিয়তে, তেওঁলোকে এনেধৰণে এটা মন্তব্য কৰিছে। এই ঘটনাক গাপ দিয়াৰ অভিযোগ কংগ্ৰেছ মুখপাত্ৰই আনিছে ভাৰত চৰকাৰৰ বিৰুদ্ধে বা মোদী চৰকাৰৰ বিৰুদ্ধে। আৰু বাওঁফালে স্ক্ৰীণত আপোনালোকে প্ৰত্যক্ষ কৰিছে সেই ভয়ংকৰ ভিডিঅ'টো, যিটো ভিডিঅ' দেখিবলৈ পোৱা গৈছে চীনা সেনাই এনেধৰণে চকুত, ভাৰতীয় সেনাৰ চকুত কাপোৰ বান্ধি এনেধৰণে লৈ গৈছে। কিন্তু ভিডিঅ'টো কেতিয়াৰ, কোন মুহূৰ্তৰ, ক'ৰ, এই প্ৰসংগত কিন্তু এই টুইটাৰত তেওঁলোকে এই প্ৰসংগ অনা নাই। তাত কেৱল এটাই কেপচন দিছে যে ভাৰতীয় যিসকল সেনা কেনেধৰণে লৈ গৈছে। তেতিয়া কেপচন দিছে এইগৰাকী সাংবাদিকে যে কেনেধৰণে শত্ৰুক ব্যৱহাৰ কৰিব লাগে সেয়া চীনা সৈন্যই জানে, এনেধৰণে তেওঁলোকে এটা কেপচন দিছে। আৰু এই কেপচনটোক লৈ আৰু ভিডিঅ'টোক লৈ সমগ্ৰ দেশজুৰি এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। বিভিন্নজনে বিভিন্ন ধৰণে সমালোচনা কৰিছে ৰঙা চীনক। বাৰে বাৰে ভাৰতক আক্ৰমণৰ উদ্দেশ্যে ৰঙা চীনে যি কু অভিসন্ধি কৰে, সেই কু অভিসন্ধিৰ কিন্তু তেওঁলোক ফলতি নহয়, পিছ হুহুকি যায়। বাৰে বাৰে ভাৰতীয় সেনায়ো আগভেটি ধৰে চীনা সৈন্যক। ভাৰতীয় সেনায়ো পিছ নুহুকি বাৰে বাৰে চীনক পৰাভূত কৰিবলৈ সক্ষম হয় ভাৰতীয় সেনাই। কিন্তু তাৰ মাজতে যিহেতু এক ভয়ংকৰ ভিডিঅ' শ্বেয়াৰ হৈছে, গতিকে এই ভিডিঅ'টো লৈ এতিয়া কিয় ভাৰত চৰকাৰ নিমাত, এই ক্ষেত্ৰত এটা এই প্ৰসংগ টানি আনিছে, অভিযোগ উত্থাপন কৰিছে কংগ্ৰেছৰ এগৰাকী মুখপাত্ৰই। এই চাঞ্চল্যকৰ ভিডিঅ'টো এতিয়া সমগ্ৰ সামাজিক মাধ্যমত বিয়পি পৰিছে। বিভিন্ন লোকে বিভিন্ন সংবাদ মাধ্যমৰ জৰিয়তে
বা বিভিন্ন সংবাদ মাধ্যমত এই খবৰ বিয়পি পৰাৰ লগতে বিভিন্ন লোকে সোশ্যাল মিডিয়াত সমালোচনা কৰিছে চীনক ৰঙা চীনৰ যি কুঅভিসন্ধি কথা বারে বারে সকলোৱে জানে বিগত সময়ৰ পৰা বিগত সময়ছোৱাত যি সমস্যাৰ সৃষ্টি হৈ পৰে চীন ভাৰতৰ বাবে কিন্তু সেই সমস্যাৰ ক্ষেত্ৰত কিন্তু ভাৰতে সেৱমানি নিদিয়ে ভাৰতেও আগবাঢ়ি যায় কিয়নো সীমান্তত দেশমাতৃক ৰক্ষাৰ অৰ্থে জাগ্ৰত প্ৰহৰীৰ ৰূপত তন্ত্ৰ প্ৰহৰীৰ ৰূপত ৰৈ আছে ভাৰতীয় বীৰ জোৱানসকল বিভিন্ন সময়ত বিভিন্ন জোৱানে বহু জোৱানে শত্ৰুক পৰাভূত কৰি লাগিলে আত্মবলিদান দি হলেও ভাৰতক জয় কৰিছে বিখ্যাত ভাৰত চীনৰ যুদ্ধ সেয়া সকলোৱে জানে য'ত ভাৰত জয়ী হৈছিল চীনক পৰাভূত কৰিছিল বিভিন্ন সময়ত বিগত সময়ছোৱাতো মাত্ৰ এটা বৰ্ষ পূৰ্বে চীনে যি আক্ৰমণৰ চেষ্টা চলাইছিল গালৱান ঘাটিত তাৰ পাছত ভাৰতীয় সেনাই কিন্তু চীনৰ সেনাক পৰাভূত কৰিছিল বিভিন্ন সময়ত বহু ক্ষেত্ৰত ভাৰতৰ সৈতে এনেধৰণে ফেৰ পাতি ধৰে ৰঙা চীনে কিন্তু পিছত পিছমুখী যাবলগীয়া হয় তাৰ মাজতে যি এক চাঞ্চল্যকৰ এতিয়া ভিডিঅ' এই শেহতীয়া ভিডিঅ'টি ভাইৰেল হৈ পৰিছে এই ভিডিঅ'টি কিন্তু কেতিয়াৰ সেই প্ৰসংগ কিন্তু এই সাংবাদিকগৰাকীয়ে টানি অনা নাই এই প্ৰসংগ কেৱল তেওঁ এটাই উত্থাপন কৰিছে যে চীনা সৈন্যই জানে যে শত্ৰুক কি ব্যৱহাৰ কৰিব লাগে কিন্তু যি দৃশ্যাংশটো এক ভয়ংকৰ দৃশ্যাংশটো তেওঁ শ্বেয়াৰ কৰিছে এই দৃশ্যাংশটোক লৈ এতিয়া সৰব হৈ পৰিছে বিৰোধী দল কংগ্ৰেছে এতিয়া এই প্ৰসংগটো আনি কৈছে যে এই ভিডিঅ'টিক লৈ কিয় নিমাত মোদী চৰকাৰ এনে এটা ভয়ংকৰ কেপশ্যন দি এটা ভয়ংকৰ ভিডিঅ' শ্বেয়াৰ কৰিছে চীনৰ সংবাদ মাধ্যমৰ এগৰাকী সাংবাদিকে তাৰ পাছতো কিয় নিমাত মোদী চৰকাৰ যিহেতু বৃহস্পতিবাৰেই এই ভিডিঅ'টি ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিছিল টুইটাৰত শ্বেয়াৰ কৰিছিল এইগৰাকী চীনা সাংবাদিকে এক ভয়ংকৰ ভিডিঅ' বুলি ক'ব লাগিব দেশমাতৃক ৰক্ষাৰ অৰ্থে এওঁলোকে অহৰ্নিশে জাগ্ৰত প্ৰহৰীৰ ৰূপত অতন্ত্ৰ প্ৰহৰীৰ ৰূপত তেওঁলোকে সীমান্তৰ সেই চূড়াত তেওঁলোকে পহৰা দি থাকে দেশৰ জনসাধাৰণক সুৰক্ষা দিয়ে প্ৰতিটো মুহূৰ্তত প্ৰতিটো ক্ষণত তেওঁলোকে সজাগ হৈ থাকে তেওঁলোকে পৰিয়ালৰ সৈতে কোনো সময় বিশেষ সময় উদযাপন কৰিবলৈ সময় নাপায় কিন্তু দেশমাতৃক ৰক্ষাৰ বাবে তেওঁলোকে প্ৰতিটো ছেকেণ্ড তেওঁলোকৰ বাবে অতি গুৰুত্বপূৰ্ণ বুলি ভাবে আৰু তেওঁলোকে এনেধৰণেই বিভিন্ন সময়ত বহু যুগ যুগ ধৰি বছৰ বছৰ ধৰি এনেধৰণে সীমান্তত পহৰা দি আছে ভাৰতীয় লোকক ৰক্ষাৰ অৰ্থে আৰু এনেধৰণে ৰক্ষা কৰি আহিছে দেশমাতৃক লাগিলে তেওঁলোকে আত্মবলিদান দিছে দেশমাতৃক ৰক্ষাৰ অৰ্থে কিন্তু এনে বীৰ জোৱানক কেনেধৰণে লৈ গৈছে চীনা সৈন্যই এয়া কেতিয়াৰ ভিডিঅ' কিন্তু সেই চীনা সাংবাদিকগৰাকীয়ে কিন্তু প্ৰকাশ কৰা নাই সন্দেহ প্ৰকাশ কৰা হৈছে গালৱান উপত্যকাৰ বুলি সন্দেহ প্ৰকাশ কৰিছে আৰু ইয়াৰ পূৰ্বে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছিল যে লাডাখৰ সেই সীমান্তৰ যি ওখ ওখ সেই চূড়া বা পাহাৰকেইটাতকৈ সুউচ্চ আমাৰ ভাৰতীয় সৈনিকৰ যি মন যি তেওঁলোকৰ সাহস আৰু তেওঁলোকে এনেধৰণে ভাৰতীয় সেনাই এনেধৰণে স্বতন্ত্ৰ প্ৰহৰীৰ ৰূপত ভাৰতক সকলো সময়তে ৰক্ষা কৰি আহিছে ৰক্ষা কৰি থাকিব আৰু এনে বীৰ জোৱানৰ আত্মবলিদান অথলে যাবলৈ নিদিওঁ বুলি হুংকাৰ প্ৰদান কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তাৰ পাছত এই ভয়ংকৰ ভিডিঅ' এটা শ্বেয়াৰ হোৱাৰ পাছত কিয় নিমাত এই মন্তব্য কৰিছে এগৰাকী কংগ্ৰেছৰ মুখপাত্ৰ তেওঁৰ নাম হৈছে পৱন খেৰা তেওঁ সংবাদমেলৰ জৰিয়তে এই মন্তব্য কৰিছে তেওঁলোকে অভিযোগ উত্থাপন কৰিছে যে এই ঘটনাক গাপ দিয়াৰ অভিযোগ উত্থাপন কৰিছে বিজেপিৰ বিৰুদ্ধে বা চৰকাৰৰ বিৰুদ্ধে বিৰোধী দলৰ এইগৰাকী মুখপাত্ৰই কিন্তু এই যে ভয়ংকৰ ভিডিঅ'টি শ্বেয়াৰ কৰিছে এইগৰাকী সাংবাদিকে এই ভিডিঅ'টি কিন্তু অধিক চাঞ্চল্যকৰ ভিডিঅ' আপোনালোকে চাইছে দেখিবলৈ পাইছে এক চাঞ্চল্যকৰ ভিডিঅ' যি ভিডিঅ'ই কিন্তু সঁচাকৈ গাৰনো শিহৰিত কৰিছে আৰু এই দেশমাতৃ ৰক্ষাৰ অৰ্থে এওঁলোকে প্ৰতিটো মুহূৰ্তত প্ৰতিটো ক্ষণত প্ৰতিটো সময়ত তেওঁলোকে পাহাৰৰ চূড়াত এনেধৰণে সজাগ হৈ থাকে শত্ৰুক ভেটা দিয়ে শত্ৰুক পৰাভূত কৰি দেশমাতৃক ৰক্ষা কৰে আৰু এনে জোৱানৰ যদি এনে অৱস্থা হয় তেন্তে কিমান কি হৈছে বা এই ঘটনা কেতিয়াৰ এই কথা সঁচাকৈয়ে উলিওৱাটো প্ৰয়োজন কিয়নো চীনা সাংবাদিকগৰাকীয়ে এতিয়াও কোৱা নাই যে কোৰ কেতিয়াৰ এই দৃশ্যাংশ কিন্তু তেওঁ যিটো কেপশ্যন দিছে সেই কেপশ্যনটো সঁচাকৈয়ে কু অভিসন্ধি কৰি থকা
প্রতিটো সময়ত রঙা চিনৰ যেন পুনৰ এক কু অভিহন্তি এনে যেন পৰিণত হৈছে। আমি আশা কৰোঁ এনে ঘটনা পুনৰাবৃত্তি নহওক। ভাৰতীয় সেনাই কেতিয়াও পিছুহুকি নাহে, প্ৰতিটো মুহূৰ্তত ভাৰতীয় সেনাই প্ৰতিটো মুহূৰ্তত সজাগ হৈ দেশমাতৃক ৰক্ষা কৰি আছে, কৰি থাকিব আৰু অতন্ত্ৰ প্ৰহৰীৰ ৰূপত জাগ্ৰত হৈ আছে ভাৰতীয় সেনা বা ভাৰতীয় বীৰ জোৱানসকল। লাগিলে আত্মবলিদান দিব কিন্তু তেওঁলোক পিছুহুকি নাহে, ৰক্ষা কৰিব দেশমাতৃক, ৰক্ষা কৰিব নিজৰ জননীক। লাগিলে তেওঁলোকে সময় নাপাওঁ পৰিয়ালৰ সৈতে কটাবলৈ কিন্তু তথাপি তেওঁলোকৰ বাবে প্ৰতিটো মুহূৰ্তত তেওঁলোকৰ বাবে এটাই লক্ষ্য, আমি ৰক্ষা কৰিব লাগে দেশমাতৃক। এতিয়া এই ভিডিঅ'ক লৈ সমগ্ৰ ছ'চিয়েল মিডিয়াত প্ৰতিক্ৰিয়া, দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে।